হেল্ল' গাইজ, কি খবৰ? আশা ৰাখিছোঁ সকলো ভালেই আছে, কুশলে আছে। আৰু আজি আপোনালোকৰ মাজলৈ লৈ আনিছোঁ উজনি অসমৰ এটা খুব জনপ্ৰিয় জলপান, যোনটো আমি কওঁ চেয়াত দিয়া জলপান। মানে এইটো ভাপত দি সিজোৱা হয়। আৰু এই চেয়াত দিয়া জলপানটো আপোনালোকে হাঁহ মাংস, কুকুৰা মাংস, আলু ভাজা আৰু এতিয়াতো মূলা, বিন, গাজৰ বহুত ওলাইছে ন, যিকোনো চব্জিৰ লগত আপুনি খাব পাৰে। আজি আমাৰ ঘৰত তাকে সেইটো বনাইছিলে, যিহেতু ভণ্টি আহি আছে। চ' সেইটো কাৰণে আজি মাংস আছিলে, তো সেই মাংস দি আজি বনালোঁ। খাই এইটো খুবেই বেছি ভাল লাগিলে আৰু সেইটো কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আৰু ভিডিঅ'টো চাব আৰু বনাই চাব কেতিয়াবা। আৰু যিহেতু এতিয়াতো নতুন চাউল ওলাইছে, আৰু এইটো বস্তু কেনেকৈ বনালোঁ সেইটো আপোনালোকৰ লগত দেখাওঁ বোলো। প্ৰথমতে আমি বৰা চাউলখিনি তিয়াই ৰাখিলোঁ, 2-3 ঘণ্টা পিছত তিয়াই ৰাখিব লাগে। আৰু এনেকুৱা এটা চচপেনত একদম পানীখিনি উতলিব আহিব লাগে। আৰু এইখিনি তিয়াই ৰখা জলপানখিনি, এইটোৱে খুব টান পদ্ধতি বুলি ক'ব পাৰি। এই যোনটো তলত চচপেন দিছোঁ, সেইখিনি পানীৰ পৰা গৰম হ'ব দিছোঁ, আৰু ওপৰত বাট লগা খৰাহী বা ফুটা মানে খৰাহী লৈ আপোনালোকে এইটো ভাপত সিজাব লাগে। আৰু তাৰ যোনখন কাপোৰখন মেৰিয়াই থকা দেখিছে ন, সেই কাপোৰখন খুব ধুনীয়াকৈ মানে গাঁঠি মাৰি দিব লাগে। আৰু এইটোৱে খুব কষ্টকৰ কাম হয়, মানে কাপোৰখন কেতিয়াবা মানে আহি যায়। আৰু ইয়াৰ চাওক, আমি এইফালে পিং মাৰি দিলোঁ দেখিছে। আৰু ওপৰত এখন ঢাকন দি 10-15 মিনিট 20 মিনিটৰ ভিতৰত এইখিনি সিজি যায়। যিহেতু চেয়াত দিয়া জলপান বনাইছোঁ, তো মগত এইখিনি মাংস ভণ্টিয়ে বনাই আছে। আৰু আজি মাংসখিনি বনাইছোঁ পূৰা মটৰ দি, আমাৰ ঘৰৰে মটৰ হয়, নতুনকৈ যে ছিঙিছিলোঁ। তো মাংসৰ লগত তাই বনাই আছে, আৰু আজি মই কেমেৰাহে ধৰিছোঁ। আৰু এই আছোঁ ভাপত দিয়া জলপান হৈ আছে, এইফালে ধোঁৱা ওলাই আছে, আপোনালোকে ভালদৰে মন কৰিলে দেখিব। আৰু ইয়াৰ 5 মিনিটমানৰ পিছত এইখিনি সিজি যাব। আৰু ইফালে আমাৰ মাংস ৰেডি হৈছেগৈ, লাহেকৈ খাব পৰা হৈছেগৈ। আৰু ফাইনেলি আমাৰ চিকেন ৰেডি হৈ গ'ল। আৰু ইফালে আমাৰ জলপানো নমাইছে মায়ে, বলকৰ দেখাওঁগৈ। আৰু এয়া জলপান পূৰা হৈ গ'ল। চব কি ধুনীয়াকৈ হৈছে। আৰু যিহেতু নতুন চাউল বেছি টাইম লোৱা নাই, মানে সোনকালে সিজিছে। আৰু আমি তিয়াইও ৰাখিছিলোঁ সেইটো। আপোনালোকে কেতিয়াবা এনেকৈ বনাই চাব, খাবলৈ খুব বেছি ভাল লাগে। এতিয়া এইটো দৈ, ক্ৰীম যিহৰ লগতো খাব পাৰে, কিন্তু খাবলৈ বিৰাটেই ভাল লাগে। আৰু আজিৰ ভিডিঅ'টো এনেকুৱাকৈ আপোনালোকৰ মাজত আগবঢ়ালোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব নাপাহৰিব। পুনৰ এটি নতুন ভিডিঅ' লৈ লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ ৰাখিছোঁ। বাই বাই।